মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে গ্লোবেল কোচিং এডুকেয়াৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। তোমালোকৰ দ্বিতীয় অধ্যায় অৰ্থাৎ এচিড ক্ষাৰক আৰু লৱণ পাঠটোত সূচক হিচাপে প্ৰাকৃতিক সূচক আৰু সাংশ্লেষিক সূচক পাইছিলা। আৰু আজি আমি প্ৰাকৃতিক সূচক হিচাপে ৰঙা বন্ধাকবিৰ পাতৰ বিভিন্ন মাধ্যমত ইহঁতৰ পৰীক্ষা কৰিম। এইটো আমালৈ আগবঢ়াইছে ৰাজবৰাই, নেমুটেঙা আগবঢ়াইছে আমাৰ গায়ত্ৰীয়ে, আৰু এয়া হৈছে কলাখাৰ আগবঢ়াইছে নাছৰিনে। তোমালোক দুয়োকে ধন্যবাদ জনাইছোঁ। এতিয়া এই ৰঙা বন্ধাকবিৰ পাত মোহাৰি ৰস উলিয়াইছোঁ। এয়া পানী মিহলোৱা ৰস অৰ্থাৎ প্ৰথম মাধ্যম বুলিও তোমালোকে ক'ব পৰা। এই প্ৰথম মাধ্যমত ইয়াৰ ৰং নীলা দেখা পাইছা, নহয়নে বাৰু? গতিকে এই নীলা যে ৰঙা বন্ধাকবিৰ পৰা উলিওৱা ৰস, এই ৰসৰ সৈতে আমি প্ৰাকৃতিকভাৱে প্ৰস্তুত হোৱা নেমুটেঙা ৰস এচিড হিচাপে ব্যৱহাৰ কৰিম আৰু কলাখাৰ ক্ষাৰক হিচাপে ব্যৱহাৰ কৰিম। ঠিক একেদৰে আমি আকৌ চিন্থেটিক এয়া হাইড্ৰক্লৰিক এচিড ব্যৱহাৰ কৰিম আৰু এয়া ছডিয়াম হাইড্ৰক্সাইডো ব্যৱহাৰ কৰিম। প্ৰথমে আমি 3টা টেষ্ট টিউবত ৰঙা বন্ধাকবিৰ পৰা উলিয়াই লোৱা ৰস লৈছোঁ। ইয়াত দেখিছা। এতিয়া এইটোক এ বুলি ধৰি ল'ম, এইটোক বি আৰু এইটোক ধৰি ল'ম চি। এ দ্ৰৱটোত প্ৰথম মাধ্যম বুলি আমি গণ্য কৰিছোঁ। যিটো বি টেষ্ট টিউব আছে, আমি ইয়াতে নেমুটেঙা ৰস মিহলি কৰিম। চাবাচোন, এয়া নেমুটেঙা ৰস মিহলোৱাৰ লগে লগেই তোমালোকে দেখিছা নীলা বৰণ কিহলৈ পৰিৱৰ্তন হ'ল বাৰু? গোলপীয়া বৰণলৈকে পৰিৱৰ্তন হ'ল। অৰ্থাৎ এচিডে ৰঙা বন্ধাকবিৰ যে নীলা বৰণ আছিলে, সেই নীলা বৰণ গুচি কিহলৈকে ৰূপান্তৰিত হ'ল? গোলপীয়া বৰণলৈকে ৰূপান্তৰিত হ'ল। অ'কে, এতিয়া আমি চি যিটো দ্ৰৱ আছিল অৰ্থাৎ টেষ্ট টিউব আছিলে, সেই টেষ্ট টিউবত কলাখাৰ মিহলাম। এয়া দেখিছা, কলাখাৰ মিহলোৱাৰ লগে লগে ইয়াৰ বৰণ নীলাৰ পৰা গুচি কি হ'ল? সেউজীয়া। বৰ ধুনীয়া বৰণ হৈছে, নহয়নে বাৰু? এতিয়া ইয়াৰ দ্বাৰা তোমালোকে গম পালা যে প্ৰথম মাধ্যমত, এইটো চোৱা, প্ৰথম মাধ্যমত ৰঙা বন্ধাকবিৰ পাতৰ বৰণ নীলা আছিলে, বা কেতিয়াবা আমি বেগুনীয়া বুলিও ক'ব পাৰোঁ। এচিড মাধ্যমত ইয়াৰ বৰণ গোলপীয়া বা ৰঙা, আৰু ক্ষাৰকীয় মাধ্যমত ইয়াৰ বৰণ সেউজীয়া। অ'কে, একে নিচিনাকৈ এইবাৰ আমি এচিড আৰু ক্ষাৰক হিচাপে হাইড্ৰক্লৰিক এচিড আৰু ছডিয়াম হাইড্ৰক্সাইড মিহলাম। মোৰ সৈতে দুগৰাকী ছাত্ৰী আছে। এগৰাকীক মই এইটো টেষ্ট টিউব দিছোঁ, আনগৰাকীক এইটো দিছোঁ। এতিয়া দুয়োগৰাকীৰ তাত মই প্ৰথমে হাইড্ৰক্লৰিক এচিড মিহলাইছোঁ। চাওঁ দিয়াচোন তোমাৰ টেষ্ট টিউবটো চাবা। এয়া হাইড্ৰক্লৰিক এচিড মিহলোৱাৰ লগে লগে পুনৰ কি বৰণ হৈ পৰিল? ৰঙা বা গোলপীয়া। ঠিক তেনেকৈ এইবাৰ তোমাৰ তাত মিহলাইছোঁ ছডিয়াম হাইড্ৰক্সাইড। চাবাচোন, এয়া কেনেকুৱা বৰণ হৈ পৰিল? সেউজীয়া। ছাত্ৰ ছাত্ৰীসকল, আমি এচিড আৰু ক্ষাৰক হিচাপে প্ৰথমতে নেমুটেঙা আৰু কলাখাৰ ব্যৱহাৰ কৰিলোঁ, আৰু পিছৰবাৰ হাইড্ৰক্লৰিক এচিড আৰু ছডিয়াম হাইড্ৰক্সাইড ব্যৱহাৰ কৰিলোঁ। দুয়োটাৰ ক্ষেত্ৰতেই আমি দেখিলোঁ যে ইহঁতৰ বিভিন্ন মাধ্যমত বৰণ বেলেগ বেলেগ হ'ল। তো ইয়াৰ দ্বাৰা আমি সিদ্ধান্তত উপনীত হ'লোঁ যে ৰঙা বন্ধাকবিৰ পাতো আমি প্ৰাকৃতিক সূচক হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। তোমালোকে বুজিছা নিশ্চয়? ভাল লাগিছেনে? আজিলৈ ইমানতেই এৰিলোঁ। ধন্যবাদ।